মৰমৰ ষষ্ঠ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ চেপ্টাৰ 6ৰ ইংৰাজীৰ পলিউশ্যন নামৰ পাঠটো পঢ়াবলৈ আৰু পাঠটো অকমান ইলাবোৰেট কৰিবলৈ বুজাবৰ কাৰণে চেষ্টা কৰিছোঁ লগতে তোমালোকক পঢ়াৰ ক্ষেত্ৰত আৰু ইয়াৰ বুজাৰ ক্ষেত্ৰত অকমান সহায় আগবঢ়াম লগতে ইয়াৰ প্ৰশ্ন উত্তৰসমূহ আলোচনা কৰিম গতিকে তোমালোকে মন দি চাই যাবা যদি তোমালোকে মোৰ চেনেলটোত নতুনকৈ আহিছা তোমালোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিবা আৰু বেল আইকনটো প্ৰেছ কৰি দিবা যাতে তোমালোকে মোৰ যিকোনো ভিডিঅ' মই দিয়াৰ লগে লগে তোমালোকে পাবলৈ সক্ষম হোৱা আৰু তোমালোকৰ বন্ধুবৰ্গৰ মাজত মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা এতিয়া আহাচোন আমি পলিউশ্যন পাঠটো পঢ়ো সো যেহেতু এই তোমালোকৰ এটো এটা ইংৰাজীৰ চেপ্টাৰ মই কিছু শব্দ ইংৰাজীতে বুজাবলৈ চেষ্টা কৰিম So it is given what is the name of the chapter. You are the students of class 6. So from now you have to try to speak in English. So kisuman tumalake English ot etia prai hikibole chesta koribo lagibo. Acha. So here is so tumalokote prothomote kintu ei pattut eta bor dhunia puzzle dise. Puzzle mane ki me bujai disu. Here is a puzzle for you. The word given below means something that makes us unwell. Unwell মানে ভাল নলগা বেয়া লগা ইয়াত এটা শব্দ দিয়া আছে উল্টা পুল্টাকে দিয়া আছে এই শব্দটোৱে তোমালোকক কিবা এটা বেয়া লগা বা বেয়া অনুভৱ কৰে এই শব্দটোনো কি তোমালোকে বাছিব লাগে Can you rearrange the letters to get the correct word আৰু এই শব্দবিলাকক পুনৰ গঠন কৰিবলৈ এটা কাৰেক্ট word তোমালোকক বিচাৰিবলৈ দিছে You have to arrange these words to get a correct word So some hints are also given here অলপ হিন্ট এটা দিছে তোমালোকক the word starts with d এই যে শব্দটো শুদ্ধ শব্দটো আসলে কি দি আৰম্ভ হ'ব d দি আৰম্ভ হ'ব তেতিয়ালে কি শব্দ তোমালোকে গেছ কৰিব লাগে তো তোমালোকে গেছ কৰিবা ক্লাছতো আলোচনা কৰিবা তো এতিয়া আৰু মই দেৰি কৰি নাথাকো তোমালোকক কোন বুজাই দিছো এই শব্দটো আসলে আমাৰ মানে কি আমি বেয়া কেতিয়া অনুভৱ কৰো যেতিয়া আমাৰ বেমাৰ হয় গতিকে এটো বেমাৰ মানে ইংৰাজীত কি কয় ডিজিজ গতিকে এটো কি হ'ব তেতিয়াহলে ডি প্ৰথম আখৰটো ডি হ'ব তো এটো যদি ডি হয় তাৰপিছত কি হ'ব ই ডি ই এছ তাৰপিছত আৰু এটা ই লৈ আহা এছ ই ডি জি তাৰপিছত কি হ'ব আই এছ ই এটো হৈ গ'ল তোমালোকৰ ডিজিজ মানে বেমাৰ ওকে সো what are the things that make us unwell কি বস্তুৱে আমাক বেয়া লগায় তোমালোকৰটো কেতিয়াবা কিছুমান বস্তু যেনে ধৰা মই এটা উদাহৰণ দিলো প্লাষ্টিক পুৰিলে যেতিয়া উগ্ৰ গোন্ধ হয় আমাৰ ভাল লাগে নে বেয়া লাগে নিশ্চয় বেয়া লাগে তেনেকুৱাই কেইটামান তোমালোকক ইয়াত এটা গেছ কৰিবলৈ কিছুমান শব্দ বিচাৰিবলৈ দিছে talk to your friend and write some of them here one is done for you ইয়াত দিছে dirty water মানে লেতেৰা পানী যদি আমি খাই দিও আমাৰ নিশ্চয় বেয়া লাগিব আৰু কি বেয়া লাগিব যদি আমি ডাৰ্টি ওয়াটাৰ তাৰপিছত ইয়াতে যদি আমি উগ্ৰ কোনো শব্দ শুনো তেতিয়ালে কি হ'ব তেতিয়ালে হাই সাউন্ড হ'ব বা যদি আমি লেতেৰা বায়ু মানে সেৱন কৰো বা পানী যদি লেতেৰা বায়ু ধোঁৱা সোৱা লওঁ তেতিয়া ডাৰ্টি এয়াৰ হ'ব তাৰপিছতে এটো কি হ'ব ডাৰ্টি মানে তোমাৰ ধোঁৱা আমি পালো তাৰপিছত এই তলৰ ছবিটোত চালেও মন কৰিলেও তোমালোকে দেখিবা আৰু কিছুমান জুৰে যদি আমাক মানে মাইক বজি থাকে বা কিছুমান শব্দ হয় তেতিয়ালে কি হ'ব হাই সাউন্ড হ'ব নহবনে বাৰু আৰু পলিউটেড ওয়াটাৰটো হৈয়ে গ'ল পলিউটেড ওয়াটাৰ প্ৰথমতে দিছে বা ডাৰ্টি ওয়াটাৰ বুলি প্ৰথমতে দিছে আৰু কি হ'ব মানে ইয়াৰ ডাৰ্টি এয়াৰ বুলি আমি গমেই পাইছো আৰু কি বুলি ক'লো হাই সাউন্ড হয় নহয় আৰু মানে এটো হ'ব কি বেয়া গোন্ধ দুৰ্গন্ধ তেতিয়ালে এটো কি হ'ব ডাৰ্টি স্মেল কি আমি লিখিব পাৰো তেতিয়ালে ইয়াত আমি পেন্সিল ইউজ কৰিছো ডাৰ্টি ওয়াটাৰ তাৰপিছত আৰু কি হ'ব তোমালোকে ডাৰ্টি শব্দটো লিখিবা ইয়াত লিখিবলৈ স্পেস কম ডাৰ্টি স্মেল হয়নে বাৰু তাৰপিছত কি হ'ব ডাৰ্টি এয়াৰ হয়নে বাৰু তাৰপিছত হ'ব হাই সাউন্ড যদি অতি উচ্চ মানে শব্দ হয় আৰু কি হ'ব তেতিয়ালে ইয়াতে ধৰা পলিউটেড বা তোমালোকৰ ডাৰ্টি ল্যান্ড বা ডাৰ্টি সয়েল হয়নে তাৰপিছত হৈ গ'ল আমি ডাৰ্টি স্মেল আমি লিখিলো অলৰেডি তাৰপিছত আমি হ'ব ডাৰ্টি স্মোক বা স্মোক
হাই স্মোক আমি হাই বুলি দিবা নিদিলেও হ'ব স্মোক এইকেইটা বস্তু আমাক কি কৰে আমনি কৰে বা বেয়া লগায় এটচেট্ৰা চ' তোমালোকৰ নিজৰ মনতো যদি কিছুমান শব্দ আহিছে তেনেকৈ তোমালোকে বাছি লিখিব পাৰা চ' most of the things that cause diseases are as a result of pollution আৰু ইয়াত যিমানবিলাকেই হৈছে সেই গোটেইবোৰ কিন্তু কিহৰ কাৰণে হয় পলিউশ্যন আমি অসমীয়াত কওঁ প্ৰদূষণ তোমালোকে পাইছা হোৱাট ইজ পলিউশ্যন প্ৰদূষণ মানে কি ৰিড দ্য লেচন টু ফাইণ্ড আউট মোৰ আমি এই লেচনটোৰ মাজেৰে আমি মানে আজি পলিউশ্যন মানে কি বা প্ৰদূষণ মানে কি বুজিবলৈ চেষ্টা কৰিম চ' এই ছবিটোলৈ চোৱা কোনোবাই নাকত সোপা দিছে কোনোবাই জোৰে কাণত মানে কাণটো ঢাকি ধৰিছে কোনোবাই ভালকৈ চকুৰে মনিব পৰা নাই ধূলি হয়নে বাৰু তোমালোকে এটা ডাষ্ট পাৰ্টিকল লিখিব পাৰা ডাষ্ট লিখিব পাৰা চ' কেন উই লিভ উইদাউট এয়াৰ আমি বায়ু নহ'লে জীয়াই থাকিমনে ন' উই কেনট লিভ উইদাউট এয়াৰ উই নিড এয়াৰ টু ব্ৰিথ মানে উশাহ লোৱা এণ্ড দ্য এয়াৰ উই ব্ৰিথ মাষ্ট বি ক্লিন এণ্ড ফ্ৰেছ আৰু উশাহ ল'বলৈ যদি আমাৰ ধোঁৱা হয় লেতেৰা হয় আমাৰ বেমাৰ হ'ব নহ'লে আমি কষ্ট পাম আমাৰ লাংছৰ বেমাৰ হ'ব দ্য এয়াৰ মিক্সড উইথ ডাষ্ট এণ্ড স্ম'ক ইজ পলিউটেড এয়াৰ যদি এয়াৰত বা বতাহত বা বায়ুত কি মিক্স হৈ থাকে ডাষ্ট মানে ধূলি এণ্ড স্ম'ক মানে ধোঁৱা যদি মিক্স হৈ থাকে তেতিয়াহ'লে আমি কি বুলি ক'ম প্ৰদূষিত বায়ু মানে পলিউটেড এয়াৰ When polluted air goes into our lungs, তেতিয়া আমাৰ লাংছত যায় হাওঁফাওত যায় we can fall ill তেতিয়াই কিন্তু আমাৰ কি হৈ যাব পাৰে বেমাৰ হৈ যাব পাৰে তাৰপিছত আৰু কি দিছে চোৱা when you visit an industrial area য'ত ধৰা তোমালোকে ইটা ভাটা আছে কিছুমান ডাঙৰ ডাঙৰ চিমনি থকা গুৱাহাটীলৈ যদি কেতিয়াবা যোৱা ডাঙৰ ডাঙৰ ফেক্টৰীলৈ যোৱা কেতিয়াবা চাহপাত ফেক্টৰীবোৰে হওক what do you see তোমালোকে কি দেখা You see smoke, ধোঁৱা coming out of chimney মানে ওখ জোঙা ইটা ভাটাবিলাকত দেখিবা তোমালোকে ডাঙৰ জোঙা কিছুমান থাকে সেইবিলাকক চিমনি বুলি কয় সেইবিলাকৰ ধোঁৱা ওলাই থাকে the air becomes thick মানে বহুত ডাঠ ঘন একদম ধোঁৱা ওলাই with clouds of smoke clouds মানে ডাৱৰ একচুৱেলি কিহৰ ডাৱৰ এইটো পানীৰ ডাৱৰ নহয় ধোঁৱাৰ ডাৱৰ the fumes of cars আৰু মানে গাড়ীৰ ধোঁৱা বাছৰ ধোঁৱা ট্ৰাকৰ ধোঁৱা অলছো ফিল দ্য এয়াৰ এইবিলাকে গোটেই কি কৰে বায়ুটোক লেতেৰা আমাৰ বায়ুত মন কৰা আমাৰ বায়ুত আচলতে কি থাকিব লাগে নাইট্ৰজেন থাকিব লাগে অক্সিজেন থাকিব লাগে কাৰ্বন ডাই অক্সাইড কম থাকিব লাগে খুব কম পৰিমাণে নাইট্ৰজেন 78% 78% থাকিব লাগে নাইট্ৰজেন অক্সিজেন প্ৰায় 21% আৰু 0.3 পৰা % থাকিব লাগে আচলতে কাৰ্বন ডাই অক্সাইড কিন্তু কাৰ্বন ডাই অক্সাইডৰ পৰিমাণ বৰ্তমান বহুত বাঢ়ি গৈছে এই যে গাড়ীৰ ধোঁৱা বাছৰ ধোঁৱা এইবোৰৰ পৰা কিন্তু আমাৰ কি বাঢ়ে কাৰ্বন ডাই অক্সাইড আমাৰ কাৰ্বন ডাই অক্সাইড লাগেনে নালাগে উই ডোণ্ট নিড কাৰ্বন ডাই অক্সাইড উই নিড অক্সিজেন এণ্ড দ্য প্লেণ্টছ মানে গছবিলাকে হেল্প আছ বাই কনজিউমিং দ্য কাৰ্বন ডাই অক্সাইড মানে কাৰ্বন ডাই অক্সাইড লৈ পেলাই আমাক কি কৰে এই বতাহৰ পৰা যিখিনি আমাৰ বেয়া লেতেৰা কাৰ্বন ডাই অক্সাইডখিনি কোনে লৈ লয় গছে লৈ আমাক সহায় কৰে ইয়াৰ্ছ মানে হৈছে কাণ আৰু অলছ' ফিল্ড উইথ দ্য নইজেছ আৰু কি হয় শব্দ আজিকালি ইমান শব্দ হুলস্থুল of factories and ট্ৰেইনৰ শব্দ ফেক্টৰীৰ শব্দ দ্য স্ম'ক অফ ফেক্টৰীজ আৰু ফেক্টৰীৰ ধোঁৱা এণ্ড দ্য ফিউমছ অফ অট'মোবাইলছ আৰু অট'মোবাইল মানে সৰু যিবিলাক মানে ধৰা টেম্পু হওক এইবিলাকৰ যিবিলাক নেকি ধোঁৱা মেক দ্য এয়াৰ ডাৰ্টি বতাহটো কি কৰে আমাৰ বায়ু কি কৰে লেতেৰা কৰে ডাৰ্টি মানে হৈছে লেতেৰা দিছ ইজ হাউ এয়াৰ বিকামছ পলিউটেড তেনেকৈ কিন্তু কি হৈ যায় বায়ু প্ৰদূষিত হয় Air is polluted all the time by smoke and foul smell. বেয়া গোন্ধ বা দুৰ্গন্ধ foul smell আৰু smoke মানে হৈছে ধোঁৱা এই দুটাৰ পৰাই কিন্তু কি হৈ যায় বায়ু লেতেৰা হয় Can we survive in such an environment? এনেকুৱা এটা পৰিৱেশত environment মানে হৈছে আমাৰ এটা কি বুলি কিবা পৰিৱেশ এনেকুৱা এনভাইৰনমেণ্টত আমি বাৰু জীয়াই থাকিবলৈ বা আমি বাচি থাকিবলৈ সক্ষম হ'মনে No, we cannot. What can we do then? So তেতিয়াহ'লে আমি কি কৰিব লাগিব what can we do then তেতিয়াহ'লে আমি কি কৰিব লাগে we can take good care of our environment আমাৰ এনভাইৰনমেণ্টৰ আমাৰ পৰিৱেশৰ আমাৰ বাতাবৰণৰ আমি ভাল কেয়াৰ ল'ব লাগে যত্ন ল'ব লাগে কেয়াৰ মানে হৈছে যত্ন and protect it from being spoiled মানে লেতেৰা হোৱাৰ পৰা বচাব লাগে বচাও কেছে বচাएंगे one of the ways of protecting the environment is to make people aware মানে মানুহক জগাব লাগিব মানুহক জনাব লাগিব যিসকলে নাজানে গছ কাটিছে তোমালোকৰ পৰিয়ালৰ আশে পাশে যতে গছ কাটিছে বুজাব লাগিব বহু মানুহে গছ কাটি পেলাই সেইবিলাক বেছি পেলাই জীৱিকা নিৰ্বাহ কৰিছে আচলতে আমি জীৱিকা নিৰ্বাহৰ বাবে বেলেগ পথ ল'ব লাগিব কিন্তু গছ কাটিব নালাগিব
যাদৱ পায়েং যাক অৰণ্য মানৱ কোৱা হয় যিয়ে গছ লগাই পেলাই গোটেই ডাঙৰ ডাঙৰ অৰণ্য কৰি পেলাইছে এজন মানুহে এটা অৰণ্য বনাব পাৰিছে তেতিয়াহ'লে সেইজন মানুহ আমাৰ কাৰণে দেৱতা স্বৰূপ যাৰ কাৰণে আমাৰ চৰকাৰে অৰণ্য মানৱ বুলি আখ্যা দিছে of the dangers of destroying the world around us green plants enrich the air with oxygen আৰু যিমান গ্ৰীণ প্লেন মানে আছে সেউজীয়া গছ গছনিয়ে আমাৰ বতাহক কি কৰে বা আমাৰ বায়ুক অক্সিজেনেৰে ভৰাই দিয়ে they use up the carbon dioxide মই কৈ গৈছো এই মাত্ৰ যে তেওঁলোকে কাৰ্বন ডাই অক্সাইডবোৰ শুহি লয় and other harmful gases আৰু বাকি লেতেৰা গেছবিলাকো শুহি লয় in this way plants protect us from a number of diseases আৰু বহু বেমাৰৰ পৰা ডিজিজ মানে হৈছে বেমাৰ প্ৰটেক্ট কৰে মানে আমাক কি কৰে আমাক সেফ কৰে আমাক বচায় so we must warn people মানুহক কি কৰিব লাগিব আমি warn কৰিব লাগিব সাৱধান কৰিব লাগিব of the dangers of cutting trees গছ কাটিলে যে কিমান বিপদ হ'ব আমি কিন্তু আমি যেহেতু শিক্ষিত আমি যেহেতু শিক্ষা লৈছো আমি আমাৰ যিসকলৰ শিক্ষা নাই যিসকলে নাজানিলে যিসকলে নুবুজিলে বা যিসকলে নপঢ়িলে তেওঁলোকক বুজাই দিয়া কিন্তু তোমালোকৰ কৰ্তব্য আমাৰ কৰ্তব্য we should plant more trees আমি বেছি গছ লগাব লাগে বাৰ্থডেত কেক কাটিবা কিন্তু বাৰ্থডেৰ দিনাখন গছও লগাবা there are many other ways in which we can keep the air clean আৰু বহুটা ওয়ে আছে বহু পদ্ধতি আছে যাৰ দ্বাৰা আমি বতাহবোৰ বা আমাৰ বায়ু নিৰ্মল কৰিব পাৰো বা সাফা কৰি ৰাখিব পাৰো cars and buses should be cleaned regularly to reduce the release of harmful gases কাৰ বাছ এবিলাক ৰেগুলাৰলি আমি কি কৰিব লাগে সাফা কৰি থাকিব লাগে তাৰ ধোঁৱা ওলোৱাৰ যি সিস্টেম হেতু আমি সাফা কৰি থাকিব লাগিব factories must adopt measures to protect the environment ফ্যাক্টৰী যে কি কৰিব লাগিব এডপ্ট কৰিব লাগিব মানে ল'ব লাগিব কিছুমান বিকল্প কিছুমান পদ্ধতি we must also take steps আমিও কিছুমান স্টেপ বা কিছুমান মানে পদ আগবঢ়াব লাগিব to keep the water clean কেনে কৈনো আমি পানীখিনি সাফা ৰাখিব পাৰো like air water is very valuable for us আৰু বতাহৰ নিচিনাকৈ পানীও আমাৰ কাৰণে কিন্তু খুব গুৰুত্বপূৰ্ণ very valuable বহুত মূল্যৱান we cannot live without water আৰু পানী নহলেও কিন্তু আমি জীয়াই থাকিব নোৱাৰো we need water in our daily lives আমাৰ সদায় আমাক কি লাগিব পানী লাগিব people cannot survive in an environment where water is polluted আৰু য'ত পানী লেতেৰা খাব নোৱাৰা পানী কি হ'ব আমি মানুহ জীয়াই থাকিবই নোৱাৰিম either by natural causes by man made causes হয়তো natural causeৰ দ্বাৰা হ'ব পাৰে প্ৰাকৃতিক কাৰণতো হ'ব পাৰে লেতেৰা আৰু মানুহৰ কিছুমান কাৰণতো পানী লেতেৰা হ'ব পাৰে you must have heard about the water of Brahmaputra becoming dark মাজতে শুনিছিলা যে water of Brahmaputra নদীৰ পানী কোলা হৈ গৈছিলে and polluted in 2018 আৰু 2018 চনত বহু বেছি পলিউশন মানে বহু প্ৰদূষিত হৈ গৈছিলে scientists had analyzed the water and found some harmful matter in it কিছুমান ক্ষতিকাৰক পদাৰ্থ harmful matter তাত পাইছিলে this was the result of an earthquake আৰু যাৰ হেতু কিহৰ কাৰণে হৈছিলে ভূমিকম্পৰ কাৰণে তাৰ তলৰ পৰা ব্ৰহ্মপুত্ৰৰ ভিতৰত ফাট মেলি পেলাই কিছুমান লেতেৰা বস্তু ক'ৰ পৰা ওলাইছিলে মাটিৰ তলৰ পৰা হেতু কিন্তু মানুহৰ কাৰণে লেতেৰা হোৱা নাছিলে হেতু ভূমিকম্পৰ কাৰণে হৈছিলে মানে earthquake at the source of the river য'ত নেকি নদীটো সৃষ্টি হৈছে তাতে কিন্তু কি হৈছিলে ভূমিকম্প হৈছিলে similarly the garbage মানে বেয়া লেতেৰা বস্তুবোৰ that we dump মানে পেলাই দিয়া দলি মাৰি পেলাই দিয়া into rivers pollutes the water নদীত যে আমি পেলাই দিও হেবিলাকো কি কৰে বায়ু প্ৰদূষণ কৰে making it unfit for all living beings আৰু নদীত কি থাকে মাছ থাকে কাছ থাকে the fishes the tortoise the crocodiles সবৰে কাৰণে ক্ষতিকাৰক other sources of water pollution are industrial waste য'ত নেকি উদ্যোগ বিলাকৰ পৰা যিবিলাক লেতেৰা বস্তু ওলাই and the waste from commercial establishment মানে ডাঙৰ কমাৰ্শিয়াল মানে ব্যৱসায়িক প্ৰতিষ্ঠানবিলাকৰ পৰা industries release waste materials into the rivers and make them toxic আৰু ইন্ডাষ্ট্ৰি বিলাকে কি কৰে our soil can also become polluted মাটিও প্ৰদূষিত হ'ব পাৰে জানানে when the fertility of soil is lost যেতিয়া মাটিৰ সাৰুৱা গুণ নাইকিয়া হয় fertility মানে সাৰুৱা গুণ সাৰুৱা নহলে মাটি যদি সাৰুৱা নহয় খেতি হ'বনে নহয় and it becomes unfit for human আৰু মানুহৰ কাৰণে unfit হ'ব মানে ব্যৱহাৰৰ অনুপযোগী হ'ব and animal use of too many pesticides বহুত বেছি যদি আমি সাৰ দিও dumping of non-degradable household and industrial waste non-degradable মানে যিবিলাক মানে নষ্ট হৈ না যায় যেনে প্লাষ্টিক জাতীয় বস্তু
হয়নে হাউসহোল্ড এণ্ড ইণ্ডাষ্ট্ৰিয়েল ৱেষ্ট কেন অলছ' ডেমেজ দ্য সইল সেইবিলাকো কিন্তু মাটি এতিয়া তোমালোকে প্লাষ্টিক কি কৰা প্লাষ্টিক যধে মধে আমি পেলাই থাকোঁ সেইবিলাকো কিন্তু কি কৰে মাটি বেয়া কৰি পেলায় such practices need to be stopped আৰু আমি এই অভ্যাসবোৰ এৰিব লাগিব য'তে ত'তে প্লাষ্টিক পেলোৱা য'তে ত'তে প্লাষ্টিক পুৰি পেলোৱা সেইবিলাক কিন্তু আমি অভ্যাস এৰিব লাগিব প্লাষ্টিক পুৰিব নালাগে গাঁত খান্দি পুতিব লাগে only then will the world be a safer place তেতিয়াহে আমাৰ পৃথিৱীখন এটা জীয়াই থাকিবৰ পৰিৱেশ হ'ব কাৰণ তোমালোকে দেখিছা আজিকালি গৰম ইমান বেছি এতিয়া অক্টোবৰ মাহ পূজা গ'ল এতিয়া চোৱা কিমান গৰম হয়নে এই গৰমবোৰ কিয় হৈছে বাৰু নজনা জনে জনা নাই কিন্তু আচলতে এই গছ কটা আমি প্লাষ্টিক পুৰা এইবিলাকৰ কাৰণে কিন্তু এই গৰম হৈছে people should be aware of the danger posed by pollution আৰু এই পলিউশনৰ পৰা যিবোৰ ডেঞ্জাৰ হৈ আছে এইটো আমি কিন্তু বুজিব লাগিব aware হ'ব লাগিব সাৱধান হ'ব লাগিব to the survival of life আৰু মানুহ জীয়াই থাকিব কাৰণ যদি এতিয়া আমাৰ অসমৰ মানে উত্তাপ প্ৰায় 40 ডিগ্ৰী হৈছে তোমালোকে গম পাইছা আৰু কেইদিনমানৰ পিছত এই ডিগ্ৰী যদি বাঢ়ি 45 লৈ যায় আমি লাহে লাহে সকলো মানুহ মৰি থাকিম আৰু সকলো জীৱ-জন্তু মৰি যাব together we must do all we can to save our planet and ourselves নিজকো বচাওক আৰু আমাৰ গ্ৰহটো বচাওক কাৰেক্ট এতিয়া তোমালোকে মই পঢ়োৱা নিচিনাকৈ তোমালোকে পঢ়িবা মোৰ বুজোৱাখিনি তোমালোকে মনত ৰাখিবলৈ চেষ্টা কৰিবা প্ৰশ্ন উত্তৰ কৰিবা আৰু এই কথাখিনি তোমালোকৰ সঁচাকৈ ব্ৰেইনত সোমাই আমি যে গছ-গছনি ৰুব লাগে সকলোকে বুজাবা এতিয়া আহাচোন আমি প্ৰশ্নবোৰ আলোচনা কৰোঁ এই প্ৰশ্ন কিছুমানো দিছে আমাক প্ৰশ্নও লাগিব আমি পঢ়া বুজাৰ লগতে পৰীক্ষাত প্ৰশ্ন উত্তৰ কৰিব লাগিব হয় তেতিয়াহে আমি নম্বৰ পাম ওকে তো প্ৰথম প্ৰশ্নটো আমাৰ কি আছিলে দ্য এয়াৰ মিক্সড উইথ ডাষ্ট হয়নে এয়াৰ মিক্সড উইথ ডাষ্ট ডাষ্ট মানে ধূলি and smoke is polluted air তো যদি বায়ুত যদি ধূলি আৰু ধোঁৱা যদি মিক্স হয় তেতিয়াহ'লে আমি কি কওঁ প্ৰদূষিত বায়ু বুলি কওঁ polluted air how does the air get polluted in an industrial area আৰু ঔদ্যোগিক এৰিয়াবিলাকত ঔদ্যোগিক মানে ঠাইবিলাকত কেনেকৈনো বায়ু প্ৰদূষণ হয় আমাক সুধিছে ওকে সেকেন্ড কোৱেশ্চনটো আছে why do we need clean and fresh air আমাক ক্লিন আৰু ফ্ৰেছ ক্লিন মানে পৰিষ্কাৰ আৰু ফ্ৰেছ মানে হৈছে বিশুদ্ধ বায়ু কিয় লাগে C নম্বৰ প্ৰশ্ন what happens when the air becomes polluted যেতিয়া বায়ু লেতেৰা হয় কি হয় D নম্বৰ প্ৰশ্ন why is our environment getting spoiled আমাৰ environment মানে আমাৰ বাতাবৰণটো কিয় বেয়া হৈ গৈছে how can we protect our environment हमारे वातावरण को हम कैसे बचा सकते हैं how we can protect our environment আমাৰ বাতাবৰণ আমি কেনেকৈ বচাই ৰাখিব পাৰিম নম্বৰ F question আছে how do green plants and trees help us in our environment and number G question what steps should we take to keep our environment clean আমাৰ environmentক আমাৰ বাতাবৰণক ক্লিন কৰিবলৈ সাফা কৰি ৰাখিবলৈ আমি কি step বা কি step means হৈছে পদক্ষেপ আমি কি পদক্ষেপ লব পাৰো number H question how does water become polluted পানী কেনেকৈ প্ৰদূষিত হয় and number I question how does soil become polluted আৰু মাটি কেনেকৈ প্ৰদূষিত হয় এতিয়া আমি ইয়াৰ প্ৰশ্ন উত্তৰবিলাক কৰিবলৈ যত্ন কৰিম এতিয়া আমি প্ৰশ্নবোৰ আলোচনা কৰিম প্ৰথম প্ৰশ্নটোত আছিল আমি মাত্ৰ আলোচনা গতিকে প্ৰথম প্ৰশ্ন তোমালোকে চোৱাচোন নম্বৰ 1A question to the air mixed with what dust and smoke is polluted air how does the air get polluted in an industrial area আমাৰ উত্তৰ হ'ব released waste materials বেয়া ৰিলিজ মানে বৰ্জিত পদাৰ্থ ওয়েস্ট মেটেৰিয়েল মানে আছে বৰ্জিত পদাৰ্থ যিবিলাক কোনো ফ্যাক্টৰী ইন্ডাষ্ট্ৰিৰ পৰা ওলাই and smoke make the air polluted in an industrial area ঔদ্যোগিক ঠাইবোৰত তেনেকৈ বায়ু প্ৰদূষণ হয় নম্বৰ B why do we need clean and fresh air so we need clean and fresh air to breathe উশাহ লবৰ কাৰণে what happens when the air become polluted বতাহ যেতিয়া লেতেৰা হয় বায়ু যেতিয়া লেতেৰা হয় তেতিয়া কি হয় when air become polluted then the polluted air goes to our lungs হাওঁফাওঁ ফুসফুস and make us ill আৰু আমাক কি কৰে বেমাৰী কৰি তোলে আমাক বেমাৰ অৱস্থালৈ লৈ যায় number D why is our environment getting spoiled আমাৰ environment কিয় spoil হৈ গৈ আছে because of smoke and foul smell বেয়া দুৰ্গন্ধ our environment getting spoiled बेया हो गए से how can we protect our environment हमारा environment हमारा वातावरण को हम कैसे बचा सकते हैं we can protect our environment by planting more trees बेसी की लब লাগিব গছ লগাব লাগিব and making aware not to cut trees আৰু सबके সকলোকে সাৱধান কৰিব লাগিব বুজাব লাগিব গছ কাটিব নালাগে पेड़ को मत काटो द एक पुत्र द एक वृक्ष 10 पुत्र सम এতিয়া Number F how do green plants and trees help us and our environment green plant মানে হেউজিয়া গছ-গছনিয়ে আৰু মানে উদ্ভিদে আমাক কেনেকৈ
বা আমাৰ বাতাবৰণক কেনেকৈ সহায় কৰে গ্ৰীণ প্লেন্টছ এণ্ড ট্ৰিজ এনৰিচ দ্য এয়াৰ উইথ অক্সিজেন অক্সিজেনেৰে ভৰাই তোলে কোনে সেউজীয়া গছ-গছনিয়ে they use up the carbon dioxide in this way they help us in our environment ইয়াৰ পিছতে আছে what steps should we take to keep our environment clean আমাৰ বাতাবৰণ চাফা ৰাখিবৰ কাৰণে নিৰ্মল ৰাখিবৰ কাৰণে আমি কি steps লম কি পদক্ষেপ লম industries and factories must adopt measures to keep clean our environment মানে industry উদ্যোগ আৰু ফ্যাক্টৰী উদ্যোগিক যিবোৰ প্ৰতিষ্ঠান আছে হেতে কি কৰিব লাগিব adopt মিজাৰ মানে কিছুমান পদক্ষেপ লব লাগিব বা কিছুমান সিদ্ধান্ত লব লাগিব how does water become polluted পানী কেনেকৈ প্ৰদূষিত হয় water becomes polluted when we dump garbage into the river of water নদীৰ পানীত যেতিয়া আমি লেতেৰা বস্তু বৰ্জিত পদাৰ্থ পেলাও তেতিয়া কিন্তু পানী কি হয় দূষিত হয় বা প্ৰদূষিত হয় how does soil become polluted as a result of using too much pesticide মানে এই যে পেস্টিসাইড মানে পোক পতংগ মাৰিবৰ কাৰণে আজিকালি কি কৰে সাৰ দিয়ে নিদিয়ে বা কিছুমান মানে ঔষধ ছটিয়াই হেইবিলাক এই সাৰ বা ঔষধ বিলাকে আছে পেস্টিসাইডস and dumping non degradable waste material আৰু বেয়া লেতেৰা প্লাষ্টিক জাতীয় বস্তুবোৰ যেতিয়া আমি দলি মাৰো পথাৰত পেলাও শস্য ক্ষেত্ৰত পেলাও তেতিয়া হেই মাটি অনুৰ্বৰা হৈ যায় ওকে তো আজি আমি তোমালোকৰ ষষ্ঠ মানে 6 নম্বৰ পাঠৰ পলিউশন পাঠটো আলোচনা কৰিলো মই আশা কৰিছো তোমালোকক মই বুজাই দিয়া পদ্ধতি খুব ভাল লাগিব আৰু এনেকৈ মোৰ লগত তোমালোকে জড়িত হৈ থাকিবা ইয়াৰ পিছত মই পৰৱৰ্তী পাঠবোৰ এনেকৈ আলোচনা কৰিম আৰু তোমালোকৰ বন্ধুবোৰৰ মাজত শ্বেয়াৰ কৰি দিবা থ্যাংক ইউ